নমস্কাৰ ষ্টুডিঅ'ত মই দীপানিতা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। 4 ফেব্ৰুৱাৰীত অসমত প্ৰবল বৃষ্টিপাতৰ আগজাননী। বতৰ বিজ্ঞান কেন্দ্ৰই এই আগজাননী প্ৰদান কৰিছে। অসমৰ কোনকেইখন জিলাত প্ৰবল বৃষ্টিপাত হ'ব এই মুহূৰ্তত আমি আপোনালোকক সবিস্তাৰে জনাম। খবৰ এই মুহূৰ্তত জনাই আছোঁ, ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। প্ৰচণ্ড শীতত কঁপিব ৰাজ্যবাসী, প্ৰচণ্ড শীতত ৰাজ্যবাসী কঁপিব। কেইবাখনো জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী প্ৰদান কৰিছে। 4 ফেব্ৰুৱাৰীৰ পৰা অসমত প্ৰবল বৃষ্টিপাত, ধুমুহা, শিলাবৃষ্টিৰ সম্ভাৱনা। অসমৰ কোন কোন জিলাত বৰষুণৰ সম্ভাৱনা এই মুহূৰ্তত আমি আপোনালোকক জনাম। যোৰহাট, শিৱসাগৰ, গোলাঘাটত প্ৰবল বৃষ্টিপাতৰ আশংকা কৰা হৈছে। হোজাই, কাৰ্বি আংলং, বিশ্বনাথ, বঙাইগাঁও, চিৰাং, গোৱালপাৰা, বৰপেটা, কোকৰাঝাৰত 4 ফেব্ৰুৱাৰীৰ দিনাখন প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা। ধুবুৰী, দক্ষিণ শালমৰা, মানকাছাৰতো প্ৰচণ্ড বৃষ্টিপাতৰ আশংকা কৰা পৰিলক্ষিত হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই সকীয়নী প্ৰদান কৰিছে, সতৰ্কবাণী প্ৰদান কৰিছে। খবৰ এই মুহূৰ্তত জনাই আছো, বৰ্তমান যিহেতু শীতকাল, শীতকালৰ সময়ছোৱাত দেখিবলৈ পোৱা যায় যে ভিন্ন প্ৰান্তত এনেধৰণে বৃষ্টিপাতৰ ফলত বাৰুকৈয়ে বৃষ্টিপাতৰ প্ৰভাৱ পৰে, বাৰুকৈয়ে শীতৰ প্ৰকোপ বৃদ্ধি পায় আৰু ব্যতিক্ৰম নহয় অসমতো দেখিবলৈ পোৱা গৈছে। বিগত কেইবা সপ্তাহো ধৰি বৃষ্টিপাতৰ ফলত ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰচণ্ড শীত হৈছে, প্ৰচণ্ড ঠাণ্ডা পৰিছে। আৰু উল্লেখ কৰিব লাগিব, এই শীতৰ সময়ছোৱাত কিন্তু দেশৰ ভিন্ন প্ৰান্তত এই ঠাণ্ডাৰ বাবে, শীতৰ বাবে বহু লোকে প্ৰাণ হেৰুওৱা পৰিলক্ষিত হয়। অসমতো বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে হাড় কঁপোৱা ঠাণ্ডা আৰু হাড় কঁপোৱা শীতত কঁপিছে ৰাজ্যবাসী। যিহেতু প্ৰবল বৃষ্টিপাত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত, কেইবাখনো জিলা, নামনি অসমৰ কেইবাখনো কেইবাখনো জিলাৰ সমান্তৰালকৈ ভিন্ন এলেকাসমূহত কিন্তু প্ৰবল বৃষ্টিপাতৰ সমান্তৰালকৈ ধুমুহাও বলা পৰিলক্ষিত হৈছে, যাৰ ফলত শীতৰ প্ৰকোপ বৃদ্ধি পাইছে। আমি এই মুহূৰ্তত আপোনালোকক জনাই আছোঁ যে ৰাজ্যৰ ভিন্ন প্ৰান্তত পুনৰ প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই আগজাননী প্ৰদান কৰিছে। প্ৰচণ্ড শীতত কঁপিব ৰাজ্যবাসী, শীতৰ প্ৰকোপ বৃদ্ধি পাব পুনৰ ৰাজ্যত, কেইবাখনো জিলালৈ বতৰ বিজ্ঞান, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। 4 ফেব্ৰুৱাৰীৰ পৰা অসমত প্ৰবল বৃষ্টিপাত, ধুমুহা, শিলাবৃষ্টিৰ সম্ভাৱনা। অসমৰ কোন কোন জিলাত বৰষুণৰ সম্ভাৱনা এই মুহূৰ্তত আমি আপোনালোকক বিতংভাৱে জনাম। কোন কোন জিলাত বৰষুণৰ সম্ভাৱনা যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে। যোৰহাট, শিৱসাগৰ, গোলাঘাটলৈ আগজাননী প্ৰদান কৰিছে। গোলাঘাটলৈ আগজাননী প্ৰদান কৰা পৰিলক্ষিত হৈছে। ইয়াৰ সমান্তৰালকৈ হোজাই, কাৰ্বি আংলং, বিশ্বনাথ, বঙাইগাঁওতো প্ৰবল বৃষ্টিপাতৰ আশংকা আৰু এই বৃষ্টিপাতৰ ফলত পুনৰ ঠাণ্ডাৰ প্ৰকোপ বৃদ্ধি পাব। চিৰাং, গোৱালপাৰা, বৰপেটা, কোকৰাঝাৰ, এয়া নামনি অসমৰ কেইবাখনো জিলা, ধুবুৰী, দক্ষিণ হালমৰা, মানকাছাৰত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা কৰা হৈছে। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক আমি জনাই আছোঁ, ৰাজ্যৰ যিহেতু ভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী প্ৰদান কৰিছে। উজনি অসমৰ তুলনাত নামনি অসমৰ কেইবাখনো জিলাত কিন্তু সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে যে 4 ফেব্ৰুৱাৰীত প্ৰবল বৃষ্টিপাত, ধুমুহা, শিলাবৃষ্টি হ'ব পাৰে আৰু সতৰ্ক হৈ থাকিব সাধাৰণ ৰাইজ।